আজি আহিছোঁ মই জেনেরাল মললে আৰু জেনেরাল মলত অলপ শ্বপিং কৰিম বুলি ভাবিলোঁ। এনেই ওলাই আহিলোঁ আৰু অফিচৰ কামো আছিলে, অফিচৰ ওচৰতে হয় যিহেতু আজি ভাবিলোঁ মলত এটা সোমাই যাওঁ। গতিকে চাই থাকক ভিডিঅ'টো শেষলৈ। এতিয়া যাম ৰিলায়েন্স ডিজিটেললৈ, আৰু ৰিলায়েন্স ডিজিটেলত চাওঁ কি কি বস্তু আছে। আইফোন দাম চাওক, ফেশ্বন ষ্টাইল মানে এনেকুৱা বেগ বা জুৱেলি লাগে তেনেকুৱাও এখন দোকান আছে, গতিকে আপোনালোকে চিনেমা চাই ভাল পায় তেতিয়াহ'লে ইয়াত চিনেমা হলো আছে, চিনেপলিক্স, গতিকে চিনেমা চাব পাৰে।
ওপৰত আছে চেনেল পাবি। এইটো টিকেট কাউণ্টাৰ হয়, টিকেট ল'ব পাৰে ইয়াৰ পৰা। স্পেন্সাৰত আহিব পাৰে, ইয়াত ভাল কাপোৰ পোৱা যায়, ব্ৰেণ্ডেড হয়, অলপ কষ্টলি হয় কিন্তু ভাল ভাল কোৱালিটি হয়, ইয়াৰ পৰা ল'ব পাৰে। যদি ভাল লাগিছে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, যিসকলে ভিডিঅ'বিলাক চাই ছাবস্ক্ৰাইব নকৰে বেয়া লাগে, গতিকে ছাবস্ক্ৰাইব কৰিব যাতে আকৌ মোৰ ভিডিঅ'বিলাক চাই থাকে। গতিকে আজিলৈ আহোঁ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম।